আমি নৱবৰ্ষৰ প্ৰাকখনত আমি যি অভিযান চলাইছোঁ ইয়াৰ মাঘ বিহুলৈকে মানে কণ্টিনিউৱাছলি থাকিব আৰু এই অভিযান অসমৰ মাননীয় মুখ্যমন্ত্ৰীগৰাকীৰ যি আহ্বান আছিলে এখন তেখেতৰ যি স্বপ্ন আছিলে এখন দুৰ্ঘটনামুক্ত অসমৰ তো আমি কাম কৰিছোঁ যাতে কোনো ধৰণৰ এক্সিডেণ্ট হ'ব নোৱাৰে এক্সিডেণ্ট হোৱাৰ সম্ভাৱনাবোৰ হ'ল আমি যাক মানে পঞ্চসূত্ৰ বুলি মানে কোৱা হয় পাঁচটা ফৰ্মুলা মনত ৰাখিব লাগে যাক পঞ্চসূত্ৰ বুলি কোৱা হয় যেনে হেলমেট পিন্ধিব লাগে মটৰচাইকেল বা স্কুটাৰ চলাওঁতে ঠিক তেনেকৈ গাড়ী চলাওঁতে ছিট বেল্ট বান্ধি ল'ব লাগে ড্ৰাংক এণ্ড ড্ৰাইভিং হ'ব নালাগে অভাৰ স্পীড হ'ব নালাগে আৰু মোবাইল ফোনত কথা পাতি গাড়ী চলাব নালাগে এই পাঁচটা নিয়ম নীতি যদি প্ৰতিজন সন্মানীয় নাগৰিকে মানি চলে তেনেহ'লে এক্সিডেণ্টটো ৰোধ কৰিব পৰাটো সম্ভৱ কেতিয়াবা এক্সিডেণ্ট হ'লেও ক্ষয় ক্ষতিৰ পৰিমাণ যে কম হ'ব ই খাটাং গতিকে প্ৰতিজন সন্মানীয় নাগৰিকলৈ আমাৰ আহ্বান থাকিব যাতে সকলোৱে এই নিয়মসমূহ মানি চলে বস ইমানেই আজি আপোনালোকে অভিযান আৰম্ভ কৰিছে নিশ্চয় নিশ্চয় অভিযান চলি আছে বাৰু কিন্তু ৰাতিলৈকে আমি কৰিছোঁ এইকাৰণে যে ইয়াত ভিতৰত পিকনিক স্পট এটা আছে আপোনালোকে দেখিছে পিকনিক স্পটত যথেষ্ট গাড়ী হয় সেই গাড়ীসমূহে যেতিয়া ওলাই আহিছে আমি ইয়াত ধৰিছোঁ এইখনে মোক এইফালেতো যাবই লাগিব তাত আৰু বেলেগ পথ নাই গতিকে আমি প্ৰতিখন গাড়ীকেই চেক কৰি পঠিয়াইছোঁ যাতে মদ্যপান কৰি যাতে চলাব নোৱাৰে তাৰ ব্যৱস্থা লৈছোঁ চাওক অভাৰলোডিং অফ পেচেঞ্জাৰ সেইটো এটা অফেন্স হ'ব পাৰে মই কিন্তু মই বাছকেইখনত দেখাত হেৰি উঠা নাই এখন ট্ৰাকত আহিছিলে আমি এইখনো কেছ লৈছোঁ যে মানে ট্ৰাকত যিহেতু যাত্ৰী উঠিব নোৱাৰে কাৰণ এক্সিডেণ্ট হৈ গ'লে মানুহবিলাক সেইটো চেফ হেৰিটো নাপায় গতিকে আমি সেইখনো কেছ লৈছোঁ আৰু বিয়া হৈছে কিছু সময় আগতে এইটো কৰা হৈছে